हेलो फ्रेंड्स अपनालोकर लगत हागरिया केकर एटा खूब धुनिया रेसिपी शेयर करिबो लैछो हे बाबे प्रथमते केकरा केटा गरम पानी आरो निमखरे ভালদৰে ধুই লৈছো আৰু এয়া নারিকল ৰুকি লৈছো প্ৰয়োজন অনুসৰি তাৰ পিছত এয়া কেৰাহী এখন মিডিয়াম ফ্লেমত ৰাখি ধুনিয়াকৈ মই এখিনি ৰংচুৱা হোৱাকৈ ভাজি লৈছো দেখিছে কি কি লৈছো নহৰু পিয়াজ আৰু দুটা শুকান জলকীয়া প্ৰয়োজন অনুসৰি নহৰু পিয়াজ লৈ লৈছো এতিয়া মিক্সি জাৰ এটাত ৰুকি ৰখা নারিকলৰ হৈতে পানী অলপ দি এই সকলোখিনি খুব ধুনিয়াকৈ একেবাৰে মিহিকৈ পিচি লৈছো তাৰ পিছত হালধি গুড়ি আৰু গৰম মছলা দি এখিনি পুনৰ অলপ পিচি লৈছো মই আচলতে গুৱান গৰম মছলা ব্যৱহাৰ কৰিছো আপোনাৰ ওচৰত যদি নাই তেতিয়াহ'লে যি গৰম মছলা আছে সেয়ে ব্যৱহাৰ কৰিব পাৰে তাৰপিছত কেৰাহীখন পাতি লৈছো গেছত গেছটো মিডিয়াম ফ্লেমত ৰাখি এইখিনি ঢালি লৈছো যিখিনি মই পিচি লৈছিলোঁ দেখুৱাইছোঁ প্ৰায় এক ডেৰ মিনিট সময় লৰাই ৰাখি মই পানী দি লৈছোঁ অলপ বেছিকৈ দিছোঁ পানী প্ৰয়োজন অনুসৰি তাৰপিছত মই সোৱাদ অনুসৰি নিমখ আৰু তেতেলী টেঙা দিছিলোঁ আপোনাৰ ওচৰত যি টেঙা থাকে তেনেকুৱা দি ল'ব পাৰে আৰু ধুই ৰখা এয়া কেকৰাকেইটা দি লৈছোঁ এইখিনি প্ৰায় বিছ মিনিট উতলাৰ পিছত এয়া মই বাটাৰ দি দিছোঁ বাটাৰ আপুনি যদি ইচ্ছা নকৰে তেতিয়াহ'লে নিদিব পাৰে অপশ্যনেল হয় তাৰপিছত এইখিনি প্ৰায় পাঁচ মিনিট উতলিলে উতলাৰ পিছত আমাৰ খুব ধুনীয়া টেষ্টি গুৱান ৰেচিপি ৰেডি হৈ গ'ল এয়া গুৱান থালি খুব ধুনীয়া লাগে এনেদৰে কেতিয়াও যদি বনাই খোৱা নাই সাগৰীয় কেকৰা নহ'লেও কোনো কথা নাই যি কেকৰা আপোনাৰ ওচৰত আছে সেয়া বনাব পাৰে খুব ধুনীয়াকৈ আমিও খালোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু আপুনিও এনেদৰে বনাই খাব বাই বাই লাভ ইউ অল।